नमस्कार, कि खबर आपनालोकर? आशा करू सकलोरे ভাল। গৃহিণী কেচেনছৰ পাকঘৰলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি মই আপোনালোকৰ বাবে এবিধ অতি স্বাস্থ্যকৰ আৰু উপকাৰী ৰেচিপি লৈ আহিছো। ৰেচিপিবিধ হ'ল মটন পায়া চুপ, অৰ্থাৎ ছাগলী ঠেঙৰ চুপ। মটন চুপ শৰীৰৰ বাবে উপকাৰী। এই চুপবিধ বাঢ়ি অহা ল'ৰা ছোৱালীৰ কাৰণেও খুবেই দৰকাৰী। ইয়াত মাংস বেছি নাথাকে, কিন্তু ইয়াত যথেষ্ট পৰিমাণে বনমেৰু পোৱা যায়। তেতিয়াহ'লে বলকচোন, পলম নকৰি আমি ৰেচিপিটো আৰম্ভ কৰোঁ। মটন পায়া চুপ বনাবৰ বাবে মই তিনি টুকুৰা লেগ পিচ লৈছোঁ আৰু কেইটুকুৰামান হাতী থকা মাংস লৈছোঁ। ভেজিটেবুলৰ ভিতৰত মই বিলাহী এটা সৰু সৰুকৈ কাটি লৈছোঁ। দুটা মিডিয়াম চাইজৰ পিঁয়াজ সৰু সৰুকৈ কাটি লৈছোঁ। আদা নহৰু পেষ্ট লৈছোঁ। কেঁচা ধনিয়া পাত কাটি লৈছোঁ আৰু এটা গাজৰ সৰু সৰুকৈ কাটি লৈছোঁ। মাংসখিনি ভাজিবৰ বাবে কেৰাহীত তেল গৰম হ'বলৈ দিছিলোঁ। এতিয়া মাংসখিনি বহাই দিলোঁ। এতিয়া মাংসখিনি লৰাই লৰাই 10 মিনিটৰ বাবে ভাজি ল'ম। নিমখ আৰু হালধি মাংসখিনি জোখাৰে মেৰিনেট কৰোঁতে দিছিলোঁ, সেয়েহে এতিয়া দিয়া নাই। মাংসখিনি 10 মিনিট সময় ভাজি ল'লোঁ। এয়া দেখিছেনে, মাংসই ধুনীয়াকৈ তেল এৰিছে। এতিয়া মই কাটি থোৱা ভেজিটেবুলখিনি এবিধ এবিধকৈ দি গৈছোঁ। প্ৰথমে পিঁয়াজখিনি দি অলপ লৰাই দিছোঁ, লগতে কাটি থোৱা গাজৰখিনিও দি দিছোঁ, বিলাহীখিনিও দি দিছোঁ, কাটি থোৱা কেঁচা ধনিয়া পাতখিনিও দি দিছোঁ, দি অলপ লৰাই দিছোঁ। যিহেতু এই চুপবিধ হেলদি হয়, গতিকে মছলা মই একেবাৰে ব্যৱহাৰ কৰা নাই। সম্পূৰ্ণৰূপে ঘৰুৱা পদ্ধতিৰে এই চুপবিধ বনাম। একেবাৰে শেষত জালুকৰ গুড়ি 1 চামুচ দি অলপ লৰাই দিছোঁ। এতিয়া চুপৰ বাবে নিমখ আৰু অকণ দি পানী দি দিছোঁ। যিহেতু মাংসখিনি মেৰিনেট কৰোঁতে নিমখ দিছিলোঁৱে, এতিয়া মাংসখিনি প্ৰেচাৰ কুকাৰলৈ ট্ৰান্সফাৰ কৰিম। যিহেতু কেৰাহীত সিজালে অকণ দেৰি লাগে, কিন্তু প্ৰেচাৰ কুকাৰত সোনকালে হয়। মাংসখিনি যেতিয়া বইল হৈ থাকে, তেতিয়া হাড়ৰ ভিতৰত থকা কোলেজন, গ্লাইচিন, প্ৰলাইন, গ্লুটামাইন আদি পদাৰ্থবোৰ ওলাই আহি চুপৰ লগত মিহলি হৈ যায়, যিবোৰ আমাৰ শৰীৰৰ বাবে খুবেই দৰকাৰী আৰু আমাৰ ইমিউনিটি ছিষ্টেম ষ্ট্ৰং কৰি ৰাখে। মাংসখিনি প্ৰেচাৰ কুকাৰলৈ ট্ৰান্সফাৰ কৰিলোঁ। এতিয়া প্ৰেচাৰৰ ঢাকনিখন মাৰি 4-5টামান চিটি মাৰিবলৈ দিম। এতিয়া মৰাৰ পিছত চুপখিনি প্ৰেচাৰতে ঠাণ্ডা হ'বলৈ দিছিলোঁ। এতিয়া ঢাকনিখন গুচাই চালোঁ, এয়া ধুনীয়াকৈ বইল হৈ গৈছে। হাড়ত লাগি থকা মাংসবোৰ একেবাৰে কোমল হৈ গৈছে। এতিয়া চুপখিনি বাউল এটাত ৰাখি লওঁ। সেয়া আমাৰ মটন পায়া চুপ খাবলৈ ৰেডি। ট্ৰাই কৰি চাবচোন এবাৰ এই ৰেচিপিটো। বহুত হেল্পফুল ৰেচিপি হয় বাবে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। এই চুপে আমাৰ শৰীৰক স্বাস্থ্যৱান আৰু খোৱাৰ পিছত কেঁচা ধনিয়া পাত অকণমান ওপৰত কাটি দিছোঁ, কাৰণ কেঁচা ধনিয়া পাত দিলে চুপখিনি খাবলৈ আৰু বেছি ভাল হয়। যদি মই ভিডিঅ'টো আপোনালোকৰ ভাল লাগে, তেতিয়াহ'লে লাইক আৰু শ্বেয়াৰ কৰিব। আৰু যিসকল নতুন ভিউৱাৰ আছে মোৰ ভিডিঅ'টো চাইছে, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ।